স্বাগতম জানাইছো এনআইএস ডিএলএড পাঠ্যক্রমত নামভর্তি করা হম সার বাইদেউসকল আপনালোকলৈ আমি আগবঢ়াইছো এইচ আর ডি ট্রাস্ট এন্ড পাবলিকেশনের ফালৰ পৰা ডব্লিউ বি এ সলিউশন হ্যান্ডবুকৰ অসমীয়া রূপান্তর আর অসমীয়া সম্পূর্ণ আটফুটি পিডিএফ ফাইল যোগে আপনাদের পাব পাৰিব। যদি আমার এই পিডিএফ ফাইল ডব্লিউ বি এ সলিউশন হ্যান্ডবুকৰ পিডিএফ ফাইল আপনাদের পাব বিচাৰে তেতিয়াহলে আমার ভিডিওটো প্রথমৰ পৰা শেষলৈকে চাই থাকিব। এইখিনিতে আমি আপনালোকলৈ প্রথমে এটি বিজ্ঞাপন জনিতকখন আগবঢ়াইছো। যিসকল সদায় হয় স্যার বাইদেউ আমার এই ডব্লিউ বি এ সলিউশন হ্যান্ডবুক 513 অর্থাৎ 513 পাঠ্যসূচীর এই কর্মশালা ভিত্তিক পাঠ্যক্রম সম বিষয়বস্তুর সমাধান হাতফটি বজারের পর পাব বিচার তেতিয়াহলে আপনাদের আপনাদের নিকটবর্তী কিতাবর বিপণীর লগত আজিয়ে যোগাযোগ করব পারে। আর আমার পান বজারের আমার মুখ্য প্রশাসকদ্বয় আমার মুখ্য বিক্রেতা সকল হয়েছে বি আর বুক স্টল, কিরণ প্রশাসন, কুবের বুক স্টল, অশোক বুক স্টল, ডি কে বুক স্টল, বুক ল্যান্ড, বুক এম্পোরিয়ামর লগতে অসমৰ বিভিন্ন কিতাবৰ বিপণীত আমাৰ হাতফটিসমূহ উপলব্ধ আছে। যদি আপোনালোকে আমাৰ হাতফটিসমূহ পাব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ নিকটৱৰ্তী কিতাপৰ বিপণীৰ লগত যোগাযোগ কৰিব পাৰে। এইখিনিতে আমি আপোনালোকলৈ জনাইছো যে ডব্লিউ বি এ সলিউশ্যন হ্যান্ডবুকত আপোনালোকে কি কি কৰিব লাগিব। আমাৰ এই ডব্লিউ বি এ সলিউশ্যন হ্যান্ডবুক 513ৰ সবিশেষ জানিবলৈ হ'লে আপোনালোকে আৰু ইয়াৰ পিডিএফ ফাইল পাব বিচাৰিলে আমাৰ ভিডিঅ'টো এখনলৈকে চাই থাকিব। আর তাতে নিজ একবারে তলত আপনার ভাবে পিডিএফ লিঙ্কটি সংলগ্ন করা আছে। পিডিএফ লিঙ্কর আপনাদের ক্লিক করে পিডিএফ ফাইলটি আপনাদের ডাউনলোড করে লোক পড়ব সম্পূর্ণক বিনামূলক। আপনার ডব্লিউ বি এ সলিউশন হ্যান্ডবুকর আপনার 513 পাঠ্যসূচীত আপনার মূল বিষয়বস্তু হয়েছে, প্রথম বিষয়বস্তু হয়েছে ধারণা মানচিত্র। আপনাদের যিকোনো দুটা বিষয়ের উপর ধারণা মানচিত্র করব লাগবে। আর তাত তারলগতে আপনাদের কলা, শারীরিক শিক্ষা, স্বাস্থ্য শিক্ষা, শিল্প শিক্ষা আর কর্মশিক্ষার উপর এটি টুকা আলোচনা আগবাব লাগিব। ইয়ার লগতে বিদ্যালয়ের সময়সূচী আর বার্ষিক ক্যালেন্ডার আপনাদের যে প্রদত্ত কর্মপুথিত সন্নিবিষ্ট করব লাগিব। লগতে বিদ্যালয় আর সমাজের সম্পর্কর আলোকপাত করব লাগিব। ইয়ার সমসাময়িকভাবে আলোচনা চক্র এটি উপস্থাপন করব লাগিব। এই আলোচনা চক্র যিকোনো পটভূমির হব পারে। ইয়ার লগতে মূল্যায়নত অংশগ্রহণ, আপনি এজন শিক্ষক হিসাবে আপনি মূল্যায়নত কিদরে অংশগ্রহণ করে আর শিক্ষার্থীসকলে এই মূল্যায়ন প্রক্রিয়াত কিদরে অংশগ্রহণ করে ইয়ার সবিশেষ বিস্তৃত বিবরণ আপনি আগবাব লাগিব। আর এইখিনিতে আমি আপনাদের পুনর্বার জানাইছো যে আমার ডব্লিউ বি এ সলিউশন 513 কোর্সের এই হাতফটিখনত আপনার ভাবে সুকীয়াক সন্নিবিষ্ট করা হয়েছে আপনার 506 আর 507 পাঠ্যসূচীর মূল পরীক্ষাত আহিবলগা এম সি কিউ অর্থাৎ মাল্টিপল চয়েসের বিশেষ প্রশ্নবর ইয়াতে সন্নিবিষ্ট করা হয়েছে। লগতে আপনার বিগত 2017 বর্ষত অনুষ্ঠিত হয়ে যাওয়া এন আই এস ডিএলএড পরীক্ষার তৃতীয় ষান্মাসিকর 506 আর 507 পাঠ্যক্রমের সম প্রশ্ন কাকতসমূহ ইয়াতে সন্নিবিষ্ট করে দিয়া হয়েছে হুবহুক। এইখিনিতে আমি আপনার আগবাইছো যে ডব্লিউ বি এ সলিউশন হ্যান্ডবুক 513 কোর্সের আপনার কোনটো বিষয়ত কিমান নম্বর থাকিব। আপনার এই পাঠ্যসূচীত মোট নম্বর থাকিব 100 নম্বর। ইয়াৰে থাকিব ধারণা মানচিত্রত যিকোনো দুটা বিষয়ত আপনি ভাষা, গণিত, পরিবেশ বিজ্ঞান, সমাজ বিজ্ঞান আদি যিকোনো দুটা বিষয় আপনি বাছনি করে লব পাৰিব। আর প্রতিরোধ থাকিব 8 নম্বরকৈ আর মোট নম্বর হব 16। ইয়ার লগতে কলা, শারীরিক শিক্ষা, স্বাস্থ্য শিক্ষা, শিল্প শিক্ষা, কর্মশিক্ষা ইয়ার প্রতিটোত আপনার ভাবে 8 নম্বরকৈ থাকিব, ইয়াতে থাকিব 24 নম্বর। আর বিদ্যালয় সময়সূচী আর বার্ষিক ক্যালেন্ডারত থাকিব আপনার ভাবে 10 নম্বর, বিদ্যালয় আর সমাজের সম্পর্কত থাকিব 10 নম্বর, আলোচনা চক্র উপস্থাপনত 20 নম্বর থাকিব, মূল্যায়নের অংশগ্রহণত 20 নম্বর থাকিব, এয়া হয়েছে সর্বমুঠ 20 নম্বর। এইখানে আমি ধারণা মানচিত্রলৈ আগবাড়ি গৈ আছো। এ হয়েছে ধারণা মানচিত্রের কারণে এটি সাধারণ লিখবলগিয়া কনসেপ্ট। ইয়ার সমান্তরালভাবে আমি ভাষারভাবে ধারণা মানচিত্র, প্রথম শ্রেণীর ভাষারভাবে ধারণা মানচিত্র আগবাইছো। এ আপনাদের চাব পাৰিব, স্ক্রিনত চাব পাৰিব আর আমার ভিডিওটোর শেষলৈকে চাই থাকিব। আর শেষত আপনার ভাবে পিডিএফ লিঙ্কটি সংযোজন করা হয়েছে। যখন সদা হয় স্যার বাইদেউ আমার এই ডব্লিউ বি এ সলিউশন হ্যান্ডবুক 513ৰ পিডিএফ ফাইল পাব বিচার আমার ভিডিওটি শেষলৈকে চাই থাকিব।
আৰু যদি কোনো হদাক হয় ছাৰ বাইদেউ আমাৰ এই ভিডিঅটোৰ পৰা লিখিব বিচাৰে তেতিয়াহ'লে তেওঁলোকে ইয়াৰ পৰা লিখি উপকৃত হ'ব পাৰিব বুলি আমি আশাবাদী। আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ ফালৰ পৰা আমি আপোনালোকৰভাৱে যদিও আমি বজাৰত কিতাপ মুকলি কৰিছোঁ, যিসকল ছাৰ বাইদেউ আমাৰ কিতাপসমূহ বজাৰত উপলব্ধ হয় অৰ্থাৎ কিতাপসমূহ বিচাৰি পোৱা নাই তেওঁলোকৰ সুবিধাৰ্থে আমি ভিডিঅ'সমূহ আপোনালোকলৈ আমি প্ৰেৰণ কৰিছোঁ। আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকক নামমাত্ৰ হ'লেও সহায় সহযোগিতা আগবঢ়াব। এইটো হৈছে পুৰণৰ ধাৰণাৰ তালিকাৰ জৰিয়তে ধাৰণা মানচিত্ৰ। এইটো হৈছে পৰিৱেশৰ ধাৰণা মানচিত্ৰ, য'ত গছৰ পৰা চাহ পোৱা যায়, কাঠ পোৱা যায়, খৰি পোৱা যায়, অক্সিজেন পোৱা যায়, খাদ্য পোৱা যায়, ফল পোৱা যায়, বহি পোৱা যায়, কিতাপ পোৱা যায় আদি প্ৰকাৰণৰে বুজাই দিয়া হৈছে। একেদৰে বিজ্ঞানৰ ক্ষেত্ৰতো বিজ্ঞানত গছৰ পৰা আমি কি কি পাওঁ সেই বিষয়ে একেই ধাৰণা মানচিত্ৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ। লগতে মানৱ দেহৰ কোনটোত কি অংগ, এই গোটেইখিনি অংগ বুজাবলৈ আমি এনেদৰে ধাৰণা মানচিত্ৰ ব্যৱহাৰ কৰিব পাৰোঁ। লগতে গুৰুৰ পৰা আমি কি কি পাব পাৰোঁ সেইটো ধাৰণা মানচিত্ৰৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলৰ আগত উপস্থাপন কৰি ছাত্ৰ ছাত্ৰীসকলৰ ধাৰণা বৃদ্ধি কৰিব পাৰোঁ। একেদৰে আমি যদি ভাৰতবৰ্ষৰ গণতান্ত্ৰিক ব্যৱস্থা যদি ষ্টুডেণ্টৰ অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত বুজাব খোজোঁ তেতিয়াহ'লে নিম্নোক্ত ধাৰণা মানচিত্ৰৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ আগত ধাৰণা মানচিত্ৰ দিলে ছাত্ৰ ছাত্ৰীসকল বেছি উপকৃত হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ সমান্তৰালভাৱে আমি আপোনালোকলৈ আগবঢ়াইছোঁ যে ভাৰতবৰ্ষৰ ইতিহাস অৰ্থাৎ ইণ্ডিয়ান হিষ্টৰী, এই বিষয়ত যদি ধাৰণা মানচিত্ৰ আপোনালোকে এনেকৈ দিব পাৰে তেতিয়াহ'লে আপোনালোকৰ কাৰণে যথেষ্ট লাভদায়ক হ'ব। ইয়াতে আপোনালোকৰ দ্বিতীয় পৰ্যায়ত কলা, শাৰীৰিক শিক্ষা, স্বাস্থ্য শিক্ষা, কৰ্মশিক্ষাৰ বিষয়ে সবিশেষ বৰ্ণনা আগবঢ়োৱা হৈছে। আপোনালোকে আমাৰ এই পিডিএফ ফাইলৰ পৰা আপোনালোকে আপোনালোকৰ প্ৰদত্ত কৰ্মপুথিত আপোনালোকে হাতপুথিত লিখিব পাৰিব আৰু আপোনালোকৰ সংশ্লিষ্ট ষ্টাডি চেণ্টাৰত আপোনালোকে জমা দিব পাৰিব। ইয়াৰ লগত এয়া হৈছে শাৰীৰিক শিক্ষাৰো নিৰ্দিষ্ট অৱলোকন কৰা হৈছে। আপোনালোকে আমাৰ ভিডিঅ'টোৰ পিডিএফ ফাইল ডাউনলোড কৰিব বিচাৰিলে সকলোকে চাই থাকিব আৰু একত আপোনালোকৰ বাবে পিডিএফ ফাইলৰ লিংক সংযোজন কৰা হৈছে। সদাকৈ ছাৰ বাইদেউ আমাৰ পিডিএফ ফাইলৰ লিংক যোগে আমাৰ সবিশেষ আৰু বিস্তৃত বিৱৰণ আপোনালোকে পাব পাৰিব। ইয়াৰ লগতে হুকুমাৰ কলাৰ লগতে স্বাস্থ্যশিক্ষাৰ বিষয়েও বিস্তৃত বিৱৰণ আপোনালোকলৈ আগবঢ়োৱা হৈছে। আপোনালোকে ইতিমধ্যেই কৰ্মশিক্ষাৰ বিষয়ে সকলোৱে অৱগত। কৰ্মৰ জৰিয়তে যি শিক্ষা প্ৰদান কৰা হয় সেইটোৱে হৈছে কৰ্মশিক্ষা আৰু এই কৰ্মশিক্ষাৰ বিষয়ে ইয়াতে বিস্তৃত বিৱৰণ দিয়া হৈছে। ইয়াৰ প্ৰায়োগিক উদ্দেশ্য আৰু অৰ্থপূৰ্ণ বিভিন্ন দিশ আদিৰ বিস্তৃত বিৱৰণ ইয়াত অৱলোকন কৰা হৈছে আৰু কৰ্মশিক্ষাৰ কাৰ্যকলাপৰ গোট গঠনৰ ভূমিকা কি আছে এই বিষয়েও বিস্তৃত বিৱৰণ ইয়াতে আগবঢ়োৱা হৈছে। আমি আপোনালোকৰ সুবিধাৰ্থে এই ভিডিঅ'টোৰ যোগে আপোনালোক যাতে কিছু হ'লেও উপকৃত হ'ব পাৰে সেই বিষয়ে আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনে আপোনালোকৰ আগলৈ এই ইউটিউব যোগে এই ভিডিঅ'টো প্ৰচাৰ কৰিছোঁ। আৰু যিসকল ছাৰ বাইদেউ আমাৰ হাতপুথিসমূহ বজাৰত এতিয়ালৈকে উপলব্ধ হ'ব পৰা নাই তেওঁলোকে ক্ৰমত গৈ এডুকেশ্যন ইনফো চেনেল যোগেও আপোনালোকে আমাৰ এই পিডিএফ ফাইল WBA চলিউশ্যন হেণ্ডবুককে ধৰি স্পেচিয়েল চলিউশ্যন হেণ্ডবুক 507-506 কোৰ্চৰ সবিশেষ হাতপুথি আপোনালোকে ক্ৰমত গৈ আপোনালোকৰ মোবাইলৰ এপছত থকা ক্ৰমত গৈ আপোনালোকে এডুকেশ্যন ইনফো চেনেল যেতিয়া আপোনালোকে ক্লিক কৰিব তেতিয়া সেই এডুকেশ্যন ইনফো চেনেলৰ ভিতৰত আপোনালোকে এই গোটেইখিনি বস্তু আপোনালোকে পিডিএফ ফাইল যোগে পাব পাৰিব। ইয়াতে আপোনালোকৰ বিদ্যালয়ৰ শ্ৰেণীসমূহৰ কৰ্মদিন আৰু বিদ্যালয়ৰ দৈনিক সময় তালিকা সন্নিৱিষ্ট কৰা হৈছে। লগতে ইয়াতে প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ আৰু ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ ভাগে ভাগে দিয়া হৈছে। ইয়াৰ লগতে প্ৰাতঃসভাত কৰিবলগীয়া কামবোৰৰ বিস্তৃত বিৱৰণ ইয়াতে আগবঢ়োৱা হৈছে। এটা আপোনালোকে চাব পাৰে যে প্ৰাতঃসভাৰ বিস্তৃত বিৱৰণ ইয়াতে আগবঢ়োৱা হৈছে। ইয়াৰ সমান্তৰালভাৱে বিদ্যালয় আৰু সমাজৰ সম্পৰ্কৰ বিষয়ে আলোকপাত কৰা হৈছে। বিদ্যালয় আৰু সমাজৰ সম্পৰ্কৰ মাজত বিস্তৃত বিৱৰণ আপোনালোকৰ আগত আগবঢ়োৱা হৈছে। আমি আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ যোগে কিছু হ'লেও লাভান্বিত হ'ব পাৰিব আৰু আপোনালোকে কিছু লাভান্বিত হ'লেও আমি এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যন যথেষ্ট কৃতাৰ্থ বুলি নিজকে অনুভৱ কৰিম। এইখিনিতে ঘোষণাটো আগবঢ়াইছোঁ। মই বাহাদুৰ ইছলাম, এইচ আৰ ডি ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ মুখ্য লেখক আৰু মুখ্য পৃষ্ঠপোষক। আপোনালোকে আমাৰ ভিডিঅ'টো শেষলৈকে চাই থাকিব। যিসকল হদাক হয় শিক্ষাগুৰুৱে NIOS DLED পাঠ্যক্ৰমৰ ইতিমধ্যে তৃতীয় ষাণ্মাসিক আৰু চতুৰ্থ ষাণ্মাসিকৰ মিল হ'ব পৰাকৈ WBA চলিউশ্যন 513 কোৰ্চৰ সবিশেষ প্ৰদত্ত কৰ্ম ইতিমধ্যে জমা দিব লগা হৈছে। তেওঁলোকে আমাৰ এই ভিডিঅ'টোৰ যোগে
ভিডিওটোৰ যোগে তেওঁলোকৰ সবিশেষ সমস্যাৰ সমাধান পাব বুলি আমি HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যন যথেষ্ট আশাবাদী। আহোঁতে আমি প্ৰায় অন্তিম পৰ্যায়ত ইতিমধ্যেই উপৱিষ্ট প্ৰায় হ'লোহি। ইয়াৰ পিছত আপোনালোকৰ বাবে নতুন এটি পৰিক্ৰমা আৰম্ভ হ'ব, যি পৰিক্ৰমাত আপোনালোকে এটি আলোচনা চক্ৰ উপস্থাপন কৰিব লাগিব। আৰু সেই আলোচনা চক্ৰটো আপোনালোকে আপোনালোকৰ বিদ্যালয়ত যিকোনো বিষয় লৈ আপোনালোকে আলোচনা চক্ৰ অনুষ্ঠিত কৰিব পাৰিব। এই আলোচনা চক্ৰৰ মুখ্য উদ্দেশ্য থাকিব যে ছাত্ৰ ছাত্ৰীসকলৰ সেই আলোচনা চক্ৰৰ জৰিয়তে কিবা হ'লেও তেওঁলোকৰ বাস্তৱিক প্ৰেক্ষাপটত তেওঁলোকৰ কিবা হ'লেও লাভান্বিত হোৱাৰ যোগসূত্ৰ থাকিব লাগিব। আৰু এয়া হৈছে আপোনালোকৰ বাবে এটি আলোচনা চক্ৰ উপস্থাপন কৰা হৈছে। এই আলোচনা চক্ৰৰ অতি বিস্তৃত বিৱৰণ এই আলোচনা চক্ৰৰ বিষয়বস্তু হিচাপে দিয়া হৈছে লিংগ বৈষম্য, ইয়াৰ কুপ্ৰভাৱ আৰু ইয়াক দূৰীকৰণৰ পদক্ষেপ। ইয়াৰ বিস্তৃত বিৱৰণ আপোনালোকৰ আগত আগবঢ়োৱা হৈছে। আমি আশা কৰোঁ আপোনালোকে এনেকুৱা আলোচনা চক্ৰ আপোনালোকে ইয়াৰ প্ৰতিলিপি হিচাপে প্ৰদত্ত কৰ্মপুথিত আপোনালোকে উপস্থাপন কৰাৰ লগতে আলোচনা চক্ৰ কেনেকৈ উপস্থাপন কৰিব লাগে সেই বিষয়েও কিছু হ'লেও ধাৰণা লাভ কৰিব বুলি আমি HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যন যথেষ্ট আশাবাদী। ইতিমধ্যে আলোচনা চক্ৰৰ সবিশেষ বৃত্তান্ত আপোনালোকলৈ আমি আগবঢ়াই আছোঁ। আমাৰ এই ভিডিঅ' যোগে যদি আপোনালোকে আমাৰ এই আলোচনা চক্ৰটো নাইবা WBA চলিউশ্যন হেণ্ডবুক 513 কোচৰ হাতপতিখন আপোনালোকৰ লিখোঁতে অসুবিধা হয়, তেতিয়াহ'লে আপোনালোকে আমাৰ তলত দিয়া লিংক যোগে PDF ফাইল ডাউনলোড কৰি আপোনালোকে নিজৰ মোবাইলৰ যোগে লিখিব পাৰিব। আৰু তেতিয়া ভিডিঅ'টো দেখাৰ বিশেষ প্ৰয়োজনীয়তা আহি নপৰিব। এইখিনিতে মূল্যায়নত অংশগ্ৰহণৰ বিষয়ে সবিশেষ আৰু বিস্তৃত বিৱৰণ আমি আপোনালোকলৈ আগবঢ়াইছোঁ। এইটো হৈছে মূল্যায়নত অংশগ্ৰহণ প্ৰক্ৰিয়াৰ দ্বিতীয় পৰ্যায়, আৰু এইটো হৈছে 3 নম্বৰ পেজ, আৰু এইটো চতুৰ্থ পেজ, এইটো পঞ্চম পেজ। ইয়াতে আপোনালোকৰ বাবে মাল্টিপল চইচ কুৱেশ্যন আছে। এইখিনিতে আমাৰ WBA চলিউশ্যন 513 কোচৰ সমগ্ৰ সমাধান ইতিমধ্যে সমাপ্ত হ'ব হ'ল। আমি আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ যোগে কিছু হ'লেও উপকৃত হ'ব, আৰু অনাগত সময়ত আমি যাতে আপোনালোকক আৰু সহায় আৰু সহযোগিতা আগবঢ়াব পাৰোঁ, লগতে আমি আগবঢ়োৱা ভিডিঅ'টোৱে যদি আপোনালোকক কিছু হ'লেও উপকৃত কৰে, তেতিয়াহ'লে আপোনালোকে আমাৰ ভিডিঅ'টোত আপোনালোকৰ সতীৰ্থসকলৰ লগত শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু গঠনমূলক মতামতেৰে আমাক আগলৈ আগবাঢ়ি যোৱাত সহায় কৰিব। আৰু এইখিনিতে আপোনালোকক জনাওঁ যে আপোনালোকে আমাৰ চেনেলটো অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটোত ক্লিক কৰিবলৈ নাপাহৰিব। এইখিনিতে আপোনালোকক আমি PDF লিংকটোৰ কথাটো কৈ আছোঁ। আপোনালোকৰ বাবে তলত কমেণ্ট বক্সত আপোনালোকৰ বাবে এটি লিংক পঠোৱা হৈছে, যি লিংকত ক্লিক কৰিলে আপোনালোকে আমাৰ এই সমগ্ৰ WBA 13 চলিউশ্যন হেণ্ডবুকৰ প্ৰথম পৃষ্ঠাৰ পৰা শেষৰ পৃষ্ঠালৈ একেলগে আপোনালোকে PDF ফাইল আপোনালোকৰ মোবাইল যোগে ডাউনলোড কৰিব পাৰিব। এইখিনিতে মই আপোনালোকৰ পৰা বিদায় লৈছোঁ। মই বাহাদুৰ ইছলাম, HRD ট্ৰাষ্ট এণ্ড পাব্লিকেশ্যনৰ মুখ্য পৃষ্ঠপোষক ও মুখ্য লিখক। ধন্যবাদ।